প্ৰথম কথা কি কাম কৰিব লাগে কমন কাৰ্বন এটম সাইকেল দুটাৰ মাজত কমন কাৰ্বন এটম যত ফিউজ হৈ আছে তাৰ পিছত ব্ৰিজ এটা ব্ৰিজ দুটা ব্ৰিজ তিনিটা ব্ৰিজ সো দিস ইজ এ বাইসাইক্লিক হাইড্রোকার্বন নেক্সট কাম তুমি প্ৰতিটো ব্ৰিজত থকা কাৰ্বন এটমৰ নাম্বাৰ কাউণ্ট কৰা 1 2 3 3 কাৰ্বন ব্ৰিজ 1 2 2 কাৰ্বন ব্ৰিজ এফালে গলে 1 1 কাৰ্বন ব্ৰিজ বাকি কামখিনি অলরেডি গম পাইছা ডিসেন্ডিং অর্ডার তুমি তাক লিখা নামটোৰ আগত বাইসাইক্লিক কাৰণে তুমি বাইসাইক্লো লিখা আৰু ওভারঅল কাৰ্বন নাম্বাৰ 1 2 3 4 5 6 7 8 আঠটা আছে সো অক্টেন সো দিস ইজ হাউ দ্য বাইসাইক্লিক কম্পাউন্ডস আর নেমড এতিয়া ইয়াতে কাহিনী এটা আহিব যদি এইবোৰ বাইসাইক্লিক কম্পাউণ্ডবোৰ চিম্পল হৈ থাকে তেতিয়াহ'লে আমাৰ কামখিনি ইমানতে শেষ হৈ যায় কিন্তু যদি কেনেবাকে সেই কম্পাউণ্ডটোত মই এইটো কম্পাউণ্ডতে ধৰিলোঁ সেই কম্পাউণ্ডটোত যদি চে কোনোবা এটা চাইডে তোমাৰ সাবস্টিটিউশ্যন আছে সাবস্টিটিউশ্যন মানে কোনোবা এটা চাইডে চাপোজ হেৰি লাগি আছে কি বুলি ক'ম কিবা এটা গ্ৰুপ লাগি আছে চি এইচ থ্ৰী তেতিয়াহ'লে এজে হ'ল গোটেই কম্পাউণ্ডৰ নামটোতো ঠিক আছিলে কিন্তু মিথাইল গ্ৰুপটোৰ নামটোতো আমি লিখিব লাগিব নহয় যেনেকৈ আমাৰ যিকোনো এটা হাইড্ৰ'কাৰ্বন যদি থাকে এইটো যদি হাইড্ৰ'কাৰ্বন হয় ইয়াত যদি চি এইচ থ্ৰী গ্ৰুপ এটা থাকে এনেই অকল এইটো কম্পাউণ্ডৰ নামটো লিখি থ'লে হ'ব জানো 1 2 3 4 5 6 হেক্সেন বুলি ক'লেতো নহ'ব আমি কি কওঁ থ্ৰী মিথাইল হেক্সেন বুলি কওঁ চিমিলাৰ কাহিনী যদি এইটো নাথাকিলেহেঁতেন চিধা চিধা আমি লিখি থ'লে কি ওলাইছিলে এতিয়া কিবা 2 2 1 বাইচাইক্লো 2 2 1 অক্টেন এনেকুৱা টাইপৰ কিবা এটা ওলাইছিলে অক্টেনে নে 1 2 3 4 5 6 7 8 ইয়াৰ নামটো আছিলে বাইচাইক্লো 2 2 1 অক্টেন কিন্তু মিথাইলটো আহি যোৱাৰ লগে লগে আমি মিথাইলৰ পজিশ্যনটো মিথাইলৰ নামটো নামটোৰ ভিতৰত ইনক্লুড কৰিব লাগিব গোটেই কম্পাউণ্ডৰ নামটোৰ ভিতৰত ইনক্লুড কৰিব লাগিব যেনেকৈ আমি ইয়াত ইনক্লুড কৰোঁ ইয়াক কওঁ যে 2 3 মিথাইল হেক্সেন বুলি কওঁ চিমিলাৰলি তাকো মিথাইলৰ বস্তুটো আনিব লাগিব চ' থ্ৰী মিথাইলটোৰ কাৰণে কি আহিছিলে কাম লকেণ্টৰ নাম্বাৰ লাগে আমাক এক নম্বৰ 2 নম্বৰ 3 নম্বৰ পজিশ্যনত মিথাইল আছে এইবোৰ অলৰেডি আমি ব্ৰাঞ্চ হাইড্ৰ'কাৰ্বন কৰিছোঁ ত' তাত যদি লকেণ্ট লাগে ইয়াতো লকেণ্ট লাগিব লকেণ্ট লাগিবলৈ হ'লে কাহিনী কি কৰিছিলোঁ ছেচুৰেট ব্ৰাঞ্চ হাইড্ৰ'কাৰ্বনত আমি এটা ছাইডৰ পৰা নাম্বাৰিং কৰি গৈছিলোঁ ইয়াত কেনেকৈ নাই ইয়াতো নাম্বাৰিং কৰিব লাগিব কিন্তু ইয়াত নাম্বাৰিং কেনেকৈ কৰিম তাৰ কাৰণে অকণমান চিন্তা অলপ কৰিবলগীয়া কথা কিছুমান আছে চাবা এতিয়া অলপ বেলেগ অলপ মন কৰিবা প্ৰথম প্ৰথম অকণমান কনফিউজন হ'ব পাৰে নহ'ব বুলি মই নকওঁ প্ৰথম প্ৰথম অকণমান কনফিউজন হ'ব পাৰে তাৰপিছত তোমাৰ হৈ যাব কাহিনী ইজি ফাৰ্ষ্ট কথা কম্পাউণ্ডৰ নামটো লিখি লওঁ কম্পাউণ্ডৰ নামটো কি আছিলে ইয়াত দুটা কাৰ্বন চৰি ইয়াত তিনিটা কাৰ্বন এটম ইয়াত দুটা কাৰ্বন এটম ইয়াত এটা কাৰ্বন এটম চ' 3 2 1 যেনেকৈ আমি হেক্সেনটো আগত লিখি লৈছিলোঁ ন কেইটা কাৰ্বন এটম আছে 1 2 3 4 5 6 7 8 আঠটা আছে অক্টেন আৰু কম্পাউণ্ডটো কি হয় বাইচাইক্লো যদিহে সেই মিথাইলটো নাথাকিলেহেঁতেন তেতিয়াহ'লে আমাৰ কম্পাউণ্ডটোৰ নামটো ইয়াতে শেষ হ'লহেঁতেন কিন্তু মিথাইলটো যিহেতু আহি গ'ল গতিকে আমি কি কৰিব লাগিব নাম্বাৰিং কৰিব লাগিব এতিয়া নাম্বাৰিং কেনেকৈ কৰিব সেইটো চোৱা নাম্বাৰিং কৰিবৰ কাৰণে তোমাৰ ষ্টাৰ্টিং পজিশ্যন চাইক্লিক কম্পাউণ্ডত যেনেকৈ তোমাৰ ছাবষ্টিটুৱেণ্ট থাকিলে যিটো ছাবষ্টিটুৱেণ্ট এলফাবেটিকেলি আগত আহে সেই ছাবষ্টিটুৱেণ্টটো লাগি থকা কাৰ্বনটো এক নম্বৰ ধৰা চিমিলাৰ নহয় ইয়াত কি কৰিব লাগিব ছাবষ্টিটুৱেণ্টটো ক'ত লাগি আছে সেইটো আমাৰ মতলব নাই ইয়াত ইয়াত কি হ'ব ব্ৰিজ হেড দুটা ভিতৰত যিকোনো এটাক তুমি এক নম্বৰ পজিশ্যন দিব পাৰা প্ৰভাইডেড কণ্ডিশ্যন ফেভাৰ কৰে মই ধৰি ল'লোঁ এতিয়া যদি আমি এইটো এক নম্বৰ দি লওঁ দুটাৰ ভিতৰত যিকোনো এটা দিব পাৰা হা দিব পৰা মানে কি ইয়াৰ পাছে পাছে ইয়াৰ পিছত যিবোৰ এক্সাম্পল ল'ম তাত লাহে লাহে কথাবোৰ ক্লিয়াৰ হ'ব সদ্যহতে বুলি ধৰি লওঁ যে ব্ৰিজ হেড দুটাৰ ভিতৰত যিকোনো এটা পজিশ্যনক যিকোনো এটা কাৰ্বনক তুমি এক নম্বৰ কাৰ্বন বুলি দিব পাৰা ইয়াক যদি দিওঁ আমি ইফালৰ পৰাও দি চাম অ'কে নেক্সট কি কাম কৰিব লাগে নেক্সট চোৱা তুমি এইটো ব্ৰিজ দলঙৰ কাম কি দলঙৰ কাম হ'ল তোমাক ইটোৰ ফালৰ পৰা সিটো পাৰলৈ পাৰ কৰোৱা তুমি কি কৰিব লাগে এই ব্ৰিজ হেডটোৰ পৰা এইটো ব্ৰিজ হেডলৈ মুভ কৰিব লাগে এতিয়া মুভ কেনেকৈ কৰিবা ৰুলটো হ'ল যে তুমি চবতকৈ দীঘল দলংখনেদি ফাৰ্ষ্ট যোৱা
এটা হেডৰ পৰা ইটো হেডলে সবতকে দীঘল দলংখনেদি ফার্স্ট তুমি যাব লাগিব তো সবতকে দীঘল দলং কোনখন এখন দলং এটা কার্বন আছে এখন দলং দুটা কার্বন আছে এখন দলং তিনটা কার্বন আছে সো অবভিয়াসলি সবতকে দীঘল কোনটো হবো এটো হবো সো নেক্সট তুমি এফালে আহিলে ইয়াক দি থৈ গলা দুই ইয়াক পালা ইয়াক কলা তুমি তোৰ নামটো তিনি ইয়াৰ নামটো কলা তুমি ইয়াৰ তোৰ নামটো এইটো এইটো কাৰ্বনৰ তোমাক কলা তুমি এইটো কাৰ্বন তোমাৰ নামটো চাৰি তো ঘূৰি আহি পিনি আকৌ দলংখনৰ মূৰত পালা ঠিক আছে তোৰ নামটো পাঁচ অ'কে তোমাৰ কামটো ইয়াতে শেষ হোৱা নাই গোটেই কাৰ্বন এটমকেইটা যেতিয়ালৈকে নাম্বাৰিং কৰি শেষ নহয় তেতিয়ালৈকে তুমি এনেকৈ দলংখনত ঘূৰি থাকিব লাগিব কম্পাউণ্ডত ঘূৰি থাকিব লাগিব দলং এডলঙে কিন্তু কথাটো হ'ল চবতকৈ দীঘল ডালেদি প্ৰথম তুমি যাবা তাৰপিছত তাৰ নেক্সট ডালেদি যাবা তাৰপিছত তাৰ নেক্সট ডালেদি যাবা এতিয়া চোৱা নেক্সট ক'ত আছে এইটো হৈ গ'ল নেক্সট তোমাৰ দুটা অপশ্যন আছে পাঁচৰ পৰা তুমি একলৈ যাবৰ কাৰণে দুটা অপশ্যন আছে হয় তুমি এইটো দলঙেদি যাব পাৰা নহ'লে এইটো দলঙেদি যাব পাৰা ৰুলটো কি তুমি দীঘল ডালেদি যাব লাগিব প্ৰথম তাৰপিছত তুমি চুটিডালেদি যাব লাগিব তো এইটো আৰু এইটোৰ ভিতৰত দীঘল কোনডাল অভিয়াছলি এইডাল ইয়াত বিকজ দুটা কাৰ্বন তম আছে গতিকে তুমি পাঁচৰ পৰা আহিলা এইটো দলঙেদি এনেকৈ উঠি আহিলা উঠি আহি পিনি ইয়াতো কাৰ্বন পালা কাৰ্বনক ক'লে আছে তেৰা নাম ছে আছে তেৰা নাম সাত আহি পিনি আকৌ ইয়াক আহি পিনি ক'ব লাগিছিলে আছে তেৰা নাম আঠ কিন্তু আঠটো হ'ব নোৱাৰে অলৰেডি তাৰ ওৱানটো হৈ গ'ল গতিকে আঠটো তুমি লগত ৰাখি থোৱা আঠটো লাগৰ লগত ৰাখি থোৱা নেক্সট যদি কাৰ্বন তম পোৱা কি কৰিবা দি দিবা তাক আঠ তো নেক্সট দলংখনলৈ আকৌ যাব লাগিব বিকজ এইটো কাৰ্বন তম এতিয়াও আমাৰ আননেইমড হৈ আছে আনমাৰ্কড হৈ আছে আননাম্বাৰ্ড হৈ আছে যি কোৱা তো নেক্সট দলংখনেদি তুমি যাবলৈ হ'লে তোমাৰ ওচৰত থাৰ্ড দলঙৰ ওচৰত এতিয়া অপশ্যন চুজ কৰিবলৈ বেলেগ নাই তোমাৰ ওচৰত এখনেই দলং আছে তুমি ঘূৰি আকৌ একৰ পৰা পাছলৈ যাব লাগে তোমাৰ ওচৰত নাম্বাৰটো আছে আঠ ফাৰ্ষ্ট যিটো কাৰ্বন পালা মাৰি দিলা তাক আঠ যদি আৰু ইয়াত থাকিলেহেঁতেন আৰু দি থাকিলেহেঁতেন নাইনলৈকে কিন্তু এতিয়া আমাৰ কামটো হৈ গ'ল চ' এই কম্পাউণ্ডটোৰ নামটো কি হ'ব তেতিয়াহ'লে এই কম্পাউণ্ডটোৰ নামটো হ'ব আঠ নম্বৰ পজিশ্যনত কি থাক কি আছে মিথাইল থকা বাইচাইক্লো 3-2-1 অক্টেন ক্লিয়াৰ হৈছেনে কথাবোৰ ক্লিয়াৰ হৈছেনে কথাবোৰ অ'কে আচ্ছা এইটো কাৰ্বন তমক যে ল'লোঁ এইটোকোতো ল'ব পাৰিলোহেঁতেন যদি এইটোক ল'লোহেঁতেন ৰিজাল্টটো কিবা বেলেগ হ'লহেঁতেন নেকি এইটো কম্পাউণ্ডৰ ক্ষেত্ৰত ৰিজাল্ট একো বেলেগ নহ'ব তুমি চাবা এতিয়া যদি সেইটো কাৰ্বন তমক নলৈ মই কাৰণ আমাৰ ওচৰত দুটা ব্ৰিজ হেড আছিলে আমি আমাক ৰুলে কৈছে যিকোনো এটা ব্ৰিজ হেডক লৈ পিনি তুমি ষ্টাৰ্ট কৰিব পাৰা মেক্সিমাম কম্পাউণ্ডৰ ক্ষেত্ৰত হৈ যাব কিছুমান কম্পাউণ্ড আছে তাত তুমি মন কৰিব লাগিব কথাবোৰ কি এক্সাম্পল যেতিয়া পাই যাম তাত তুমি দেখিবা লাহে লাহে কথাবোৰ আৰু ক্লিয়াৰ হ'ব চোৱা এতিয়া ইয়াক এক নম্বৰ পজিশ্যন হিচাপে লৈ পিনি আমি নাম্বাৰিং কৰিলোঁ এতিয়া ইয়াক লৈ পিনি লোৱা নাম্বাৰিং কৰা হ'লে এইটো পজিশ্যন কিবা বেলেগ হ'লহেঁতেন নেকি চাই লওঁ একবাৰ ই এক নম্বৰ পজিশ্যন যদি হ'লহেঁতেন আমি ইয়াক ল'লোঁ কাৰণেহে এনেকুৱা এনেকুৱা কাহিনী দেখিলোঁ ইয়াক ল'লে বেলেগ হ'লহেঁতেন নেকি এইটোত নহ'ব বেলেগত হ'বও পাৰে কেতিয়াবা কেতিয়াবা চোৱা এতিয়া এইটো কাৰ্বন এটমৰ পৰা তুমি এতিয়া কি ক'ব লাগে এইটো ব্ৰিজ হেডলৈ যাব লাগে এইটো ব্ৰিজ হেডৰ পৰা এইটো ব্ৰিজ হেডলৈ যাব লাগে তুমি ইয়াক এক নম্বৰ ধৰিছা তো লংগেষ্ট ব্ৰিজডালেদি ফাৰ্ষ্ট যাবা লংগেষ্টডাল চবতকৈ এইডাল গতিকে ই দুই ই তিনি ই চাৰি ই পাঁচ পালে নেক্সট এইটোৰ পৰা আকৌ ইয়ালৈ ঘূৰি যাব লাগে ঘূৰি যাবলৈ তুমি এইডাল ব্ৰিজ আছে এইটো ব্ৰিজ আছে লংগাৰডাল ল'বা লংগাৰ কোনডাল এইডাল গতিকে ই ছিক্স ই ছেভেন আঠটো তোমাৰ ওচৰত আকৌ থাকি গ'ল এক নম্বৰ ইয়ালৈকে পালাহি তুমি ইয়াৰ পৰা তুমি আকৌ কি কৰিবা আকৌ পাছলৈ ঘূৰি যাব লাগে বা অৰিজিনেল ব্ৰিজ হেডটোলৈ যাব লাগে এবাৰ কোনখন দলং আছে এখন দলং আছে গৈ পিনি তুমি ক'ত পাবা ই আঠ পালা তো দুইটা ছাইডৰ পৰা যদি আমি যিকোনো এটা ব্ৰিজ হেড লওঁ যিকোনো এটা ব্ৰিজ হেড ল'লেও তোমাৰ মিথাইল গ্ৰুপটোৱে আঠ নম্বৰ পজিশ্যন পায় এইটো কম্পাউণ্ডৰ ক্ষেত্ৰত কপাল আমাৰ ভাল গতিকে যিকোনো এটা ছাইডৰ পৰা কৰিলেও কামটো হৈ যাব কিন্তু কিছুমান কিছুমান ক্ষেত্ৰত এই কথাটো সম্ভৱ নহ'বও পাৰে তেতিয়া আমি কেনেকৈ আগবাঢ়িম চোৱা মই কম্পাউণ্ডটো বেলেগ নকৰোঁ কম্পাউণ্ডটো এইটোকেই লৈছোঁ কম্পাউণ্ডটো এইটোকে লৈছোঁ কথাবোৰ বুজি পাই আছা বুলি মই যদিও এতিয়ালৈকে বুজি পোৱা নাই নেক্সট এক্সামপলৰ ওপৰত লাহে লাহে ক্লিয়াৰ হ'ব আৰু কথাবোৰ চোৱা যদি কম্পাউণ্ডটো বা যদি ছাবষ্টিটিউশ্যনটো এইটো মিথাইলত নাথাকি এইটো মিথাইলত থাকিলেহেঁতেন চৰি এইটো কাৰ্বনত নাথাকি এইটো কাৰ্বনত যদি থাকিলেহেঁতেন মিথাইল গ্ৰুপটো তেতিয়াহ'লে এই কম্পাউণ্ডটোৰ নামটো কি হ'লহেঁতেন প্ৰথম গোটেই কম্পাউণ্ডটোৰ ৰিং ষ্ট্ৰাকচাৰখিনি একে আছে কাৰ্বনৰ নাম্বাৰ ৰিং ব্ৰিজত কাৰ্বনৰ নাম্বাৰ ছেম আছে গতিকে কম্পাউণ্ডটোতো প্ৰথম কথা যিটো আছিলে সেইটোৱে হ'ব পাই চাইক্লো কেইটা আছিলে ওৱান টু থ্ৰী থ্ৰী টু ওৱান অক্টেন ন অক্টেনেই আছিলে চাগে কম্পাউণ্ডটো এইটো
বাইসাইক্লো 3-1 অক্টেন 1, 2, 3, 4, 5, 6, 7, 8 আটটা কম্পাউণ্ডটো এইটো ইয়ালৈকে আমাৰ একো সমস্যা নাই বিকজ আমি ৰিংটো চেঞ্জেই কৰা নাই একেটাই আছে জাষ্ট ছাবষ্টিটিউশ্যনটো চেঞ্জ কৰিছোঁ এতিয়া ছাবষ্টিটিউয়েণ্ট পজিশ্যনটো বেলেগ এটা পজিশ্যনত আহি যোৱাৰ লগে লগে আগৰবাৰৰ ক্ষেত্ৰত ইয়াত ছাবষ্টিটিউশ্যন থাকোঁতে আমি যিটো যিকোনো এটা ৰিং ব্ৰিজ হেডৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ দুইটা ছাইডৰ পৰা গৈ পিনি আল্টিমেটলি সেই ৰিংটোৰ সেই ছাবষ্টিটিউয়েণ্ট থকা কাৰ্বনটোৰ নাম্বাৰটো 8 পাইছিলোঁ সেম কেচ ইয়াতো হ'বনে আমি চেক কৰি চাওঁ যদি নহয় আমি ইয়াক ষ্টাৰ্ট কৰি পিনিও এটা নাম্বাৰিং কৰিলোঁ ইয়াক ষ্টাৰ্ট কৰিও এটা নাম্বাৰিং কৰিলোঁ আৰু যদি বোলে ছাবষ্টিটিউয়েণ্টটোৰ নাম্বাৰটো কোনোবা এটা ক্ষেত্ৰত লোৱাৰ লোকেল নাম্বাৰকেইটা ডিছিমিলাৰ হৈ গ'ল তেতিয়াহ'লে আমি কোনটো স্কিম ল'ম আগত যেনেকৈ কৰিছিলোঁ কিহৰ ক্ষেত্ৰত ব্ৰাঞ্চ আনব্ৰাঞ্চত কৰিছিলোঁ ন লোৱাৰ নাম্বাৰটো পাব লাগিব ছাবষ্টিটিউয়েণ্টে তেতিয়াহে আমি সেইটো স্কিম ল'ম কি কৈ আছোঁ এই এক্সাম্পলটো চোৱা তুমি এতিয়া যদিহে আমি এইটো কাৰ্বনক ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ আমাক দুইটাৰ ভিতৰত যিকোনো এটা ল'ব পাৰোঁ যদিহে আমি এইটো কাৰ্বনক ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ বাকী ৰুলখিনি একেখিনি কি কৰিব লাগে এটা ব্ৰিজ হেডৰ পৰা এইটো ব্ৰিজ হেডলৈ যাব লাগে কেনেকৈ লংগেষ্ট ডালেদি ফাৰ্ষ্ট তাৰপিছত তাতকৈ চুটি ডালেদি তাৰপিছত তাতকৈ চুটি ডালেদি এতিয়া তো এইটো কাৰ্বনৰ পৰা লংগেষ্ট কোনডাল এইডাল অলৰেডি দেখিছোঁ আমি লংগেষ্ট গতিকে ই কি হ'ব 2 ই কি হ'ব 3 ই কি হ'ব 4 ই কি হ'ব চৰি অঁ মিথাইল গ্ৰুপটো নাচাবা আকৌ দেই অকল চাইকেলটো চাবা মিথাইলটো বোলে 5 দি থৈ যাওঁ নহ'ব এইটো মিথাইল হয় ই ছাবষ্টিটিউয়েণ্ট ছাবষ্টিটিউয়েণ্টক নাই দেখ নাই আমগো ছাবষ্টিটিউয়েণ্টটো ছেপাৰেটকৈ আহিব তো ই 1, 2, 3, 4 ই হৈ গ'ল 5 অ'কে নেক্সট কি কৰিবা এইটো ব্ৰিজৰ পৰা এইটো ব্ৰিজলৈ যাব লাগে উপায় কি আছে এখন দলং নহ'লে এখন দলং কোনখন দলঙেদি যাবা দীঘল দলঙেদি তো গতিকে ই কি হ'ব 6 ই 7 আহি পিনি 8 হ'ব লাগিছিলে 8 নাই তোমাৰ ওচৰত এইটো মানে হাতত আছে এতিয়া এইটো দিব নোৱাৰা নেক্সট আকৌ ইয়াৰ পৰা ইয়ালৈ যাব লাগে কোনখন দল এইটোৱে অপশ্যন তো ই হৈ গ'ল 8 আমি আগৰবাৰ এইটো কৰিছোঁ তো এইটো স্কিম মতে আমাৰ কম্পাউণ্ডটোৰ নামটো হ'ব লাগে 4 মিথাইল বাইচাইক্লো 3-1 অক্টেন ক্লিয়াৰ অ'কে কিন্তু যদি এইটো নল'লোহেঁতেন তেতিয়াহ'লে কিবা বেলেগ হ'লহেঁতেন নেকি চোৱা এতিয়া এইটো ভিতৰৰ ফালে দিছিলোঁ ন চব ভিতৰৰ ফালে দিওঁ হা তো এইটো 5th পজিশ্যন এইটো 6 এইটো 7 আৰু এইটো 8 কম্পেয়াৰ কৰি চাবা তুমি এতিয়া চোৱা এতিয়া তো এইটো ব্ৰিজ হেডক যদি 1 নম্বৰ কাৰ্বন হিচাপে লওঁ তেতিয়াহ'লে আমাৰ ওচৰত মিথাইলটো আহিব 4 নম্বৰ পজিশ্যনত অ'কে আনহাতে এইটো ব্ৰিজ হেডক নলৈ আমি এইটো ব্ৰিজ হেডকো ল'ব পাৰিলোঁহেঁতেন ৰাইট আমাৰ ওচৰত দুটা অপশ্যন থাকে ব্ৰিজ হেড দুটাৰ ভিতৰত যিকোনো এটাক ল'ব পাৰোঁ অ'কে অকণমান কাম কৰিবলগীয়া থাকে আৰু যদি ইয়াক ল'লোহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন আমি এইটোৰ পৰা ইয়ালৈ যাব লাগিলেহেঁতেন আচ্ছা এই পজিশ্যনবোৰ মোহাৰিয়ে দিওঁ আৰু এনেই কনফিউজন ক্ৰিয়েট কৰিব এটা গম পালোঁ 4 পজিশ্যন যদি আমি এইফালৰ পৰা ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে মিথাইলটোৱে পায় লোকেল নাম্বাৰ 4 এতিয়া আমি চাব বিচাৰি আছোঁ যদি কেনেবাকৈ এইটো ব্ৰিজ হেড লওঁ তেতিয়াহ'লে বেলেগ কিবা হ'ব পাৰে নেকি চাই লওঁ দেখা যাওক কি হয় চ' ইয়াক যদি ষ্টাৰ্টিং পজিশ্যন হিচাপে লওঁ এগেইন লংগেষ্ট চেইন লংগেষ্ট ব্ৰিজ এইডাল গতিকে ই পাব 2 নম্বৰ ই পাব 3 নম্বৰ ই পাব 4 নম্বৰ ই পাব 5 নম্বৰ নেক্সট ব্ৰিজডাল এডাল আজি 6, 7 আৰু ই আহিব 8 তাৰমানে যদি ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে লোৱা তেতিয়াহ'লে তোমাৰ ওচৰত লোকেণ্ট আহিব 2 মিথাইল বাকীখিনি একেই বাইচাইক্লো 3-1 অক্টেন বাকীখিনি একেই প্ৰব্লেম ইয়াত হৈ আছে যদি এটা ব্ৰিজ হেড লোৱা তেতিয়াহ'লে তোমাৰ 4 মিথাইল আহে আৰু যদি ইটো ব্ৰিজ হেড লোৱা তেতিয়াহ'লে 2 মিথাইল আহে আমাক আইওপেক ৰুলৰ ছেকেণ্ড ৰুলে কি কয় সদায় কি কৰিব লাগে এনেকুৱাকৈ নাম্বাৰিং কৰিব লাগে যাতে লোৱাৰ লোকেণ্ট পায় তো গতিকে ইয়াত কাহিনী আগৰটোৰ নিচিনা চিম্পল হৈ নাথাকিব যে যিকোনো এটা কাৰ্বন এটমক আমি যিকোনো এটা ব্ৰিজ হেডক আমি ষ্টাৰ্টিং পইণ্ট হিচাপে ল'ম যিকোনো এটা ছাইডে গুচি যাম তাত হৈছিলে তাত প্ৰব্লেম নাছিলে দুইটা ছাইডৰ পৰা আল্টিমেটলি ছাবষ্টিটিউয়েণ্টটোৱে 8 নম্বৰ পাইছিলে কিন্তু এইটো কম্পাউণ্ডৰ ক্ষেত্ৰত আহি গ'ল কাহিনী যদি ইয়াক ষ্টাৰ্টিং 1 হিচাপে লোৱা তেতিয়াহ'লে মিথাইলে পাব 4 যদি ইয়াক ষ্টাৰ্টিং 1 হিচাপে লোৱা তেতিয়াহ'লে মিথাইলে পাব 2 তো অভিয়াছলি আমি কোনটো ল'ম লোৱাৰ লোকেণ্টটো ল'ম তাৰ মানে 4 মিথাইলটো যদি লিখোঁ তেতিয়াহ'লে এইটো ক্ষেত্ৰত ভুল হ'ব আমি কি লিখিব লাগিব 2 মিথাইল বাইচাইক্লো 3-1 অক্টেন কথাবোৰ বুজিছানে নে দিগদাৰ হৈছে হ'ব আৰু এক্সাম্পল ল'ম
যদি বুজি পোৱাত দিগদাৰ হৈছে আৰু ক্লিয়াৰ হ'ব তাত অকণমান পাৱাৰ কাট হৈছে চ' নেচাৰেল লাইটত কাহিনীখিনি কৰি থাকিবলগীয়া হৈছে আৰু নেচাৰেল লাইট পাবৰ কাৰণে দৰ্জা খুলি দিবলগীয়া হৈছে দৰ্জা খুলি দিয়াৰ কাৰণে বাহিৰত বৰষুণৰ ছাউণ্ড পাব পৰা অকণমান সহ্য কৰিব আৰু কথাবোৰ ঠিক আছে এই কম্পাউণ্ডটোত যাওঁ এতিয়া ইয়াক যদি ইয়াত এটা মিথাইল গ্ৰুপ আছে বুলি যদি আমি ধৰোঁ তেতিয়াহ'লে এই কম্পাউণ্ডটোৰ নামটো কি হ'ব প্ৰথম কামখিনি একেই এইটো ব্ৰিজ হেড এইটো ব্ৰিজ হেড এইটো এটা ব্ৰিজ এইটো এটা ব্ৰিজ এইটো এটা ব্ৰিজ বাকী কি কৰিব লাগে ইয়াৰ নাম নেমিং কৰিবৰ কাৰণে কি কৰিব লাগিব তুমি ব্ৰিজত থকা এটমৰ নাম্বাৰ লিখা ডিচেণ্ডিং অৰ্ডাৰত ওৱান টু থ্ৰী তিনিটা আছে ওৱান ওৱান এটা এটা আছে এইবোৰ লিখা নাই আৰু নেলিখিব লাগিব ইয়াত এইটো ওৱান টু থ্ৰী থ্ৰী কাৰ্বন ব্ৰিজ এইটো ওৱান কাৰ্বন ব্ৰিজ এইটো ওৱান কাৰ্বন ব্ৰিজ গতিকে থ্ৰী ওৱান ওৱান আহিব নেক্সট কম্পাউণ্ডটোৰ নামটোৰ আগত কি আহিব বাইচাইক্লো তাৰপিছত টোটেল নাম্বাৰবিলাক টোটেল নাম্বাৰত কাৰ্বন কাউণ্ট কৰিব লাগে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন সাতটা আছে গতিকে হেপ্টেন ছাবষ্টিটুৱেণ্টটো কাউণ্ট কৰি নকৰিবা আকৌ ই ছাবষ্টিটুৱেণ্ট ই মিথাইল গ্ৰুপ ই মিথাইল গ্ৰুপ বাহিৰত আছে তাৰ লগত কথা নাই আমাৰ কম্পাউণ্ডটোৰ নামটো লিখোঁতে নেক্সট কি কৰিব লাগে নেক্সট তোমাৰ ওচৰত কাহিনী হ'ল তুমি কৰিব লাগে নাম্বাৰিং যিটো তোমাৰ কম্পাউণ্ড আছে সেই কম্পাউণ্ডটোক নাম্বাৰিং কৰিব লাগে নাম্বাৰিং কৰিবৰ কাৰণে অপশ্যন কি তুমি যিকোনো এটা ব্ৰিজ হেডত ষ্টাৰ্ট কৰিব পাৰা চাব লাগিব খালি আগৰ এক্সাম্পলত গম পাইছোঁ চাব লাগিব খালি চব কম্পাউণ্ডত নহ'ব কিছুমান কম্পাউণ্ডত এনেকুৱা ছিটুৱেশ্যন পাব পাৰা যে যিকোনো ব্ৰিজ হেডৰ পৰা ষ্টাৰ্ট কৰা তোমাৰ নাম্বাৰিং পেটাৰ্ণটো বা লাষ্টত গৈ লোকেনটো ছেইম পাবা তুমি ছাবষ্টিটুৱেণ্টত কিন্তু কিছুমান কম্পাউণ্ডত থাকিব কোনোবা এটা ব্ৰিজ হেডৰ পৰা কৰিলে বেলেগ এটা নাম্বাৰ পাবা বেলেগ এটা ব্ৰিজ হেড ছেকেণ্ড ব্ৰিজ হেডটোৰ পৰা কৰিলে বেলেগ এটা নাম্বাৰ পাবা সেইটো ক্ষেত্ৰত তুমি সেইটো ব্ৰিজ হেড ল'বা এক নম্বৰ হিচাপে য'ত লৱাৰ লোকেনটো প্ৰভাইড কৰিছে তোমাক গতিকে ইয়াত কি হ'ব এতিয়া ইয়াত যদি ষ্টাৰ্টিং পইণ্ট আছে প্ৰথম কথা ষ্টাৰ্টিং পইণ্টটো ল'লোঁ বাৰু ব্ৰিজ কোনডাল চুজ কৰিম লংগেষ্ট টু শ্বৰ্টেষ্ট চবতকৈ দীঘল কোনডাল ওৱান টু থ্ৰী তিনিটা কাৰ্বন থকা নেক্সট কোনডাল নেক্সট এটা দুটা যিকোনো এটাত যাব পাৰোঁ অ'কে ই এটা থকা এই দুটাৰ ভিতৰত ছেকেণ্ড দুটা য'তে হ'লেও যাব পাৰিম এফালেদি গ'লে হ'ল এফালেদি গ'লে হ'ল প্ৰথমটো এইফালে যাব লাগিব যদি সেইফালেদি যাওঁ তেতিয়াহ'লে ই কে নম্বৰ কাৰ্বনটো পাব ওৱান টু থ্ৰী ত' যদি এইফালৰ পৰা যাওঁ ছাবষ্টিটুৱেণ্টটোৱে মেইন ন আমাৰ ছাবষ্টিটুৱেণ্টটোৰ কাৰণে গোটেই নাম্বাৰখিনি কৰি আছোঁ এইফালৰ পৰা গ'লে ছাবষ্টিটুৱেণ্টে পাব থাৰ্ড লোকেন নম্বৰ থ্ৰী আনহাতে যদি এইটো যদি ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ তেতিয়াহ'লে কেই নম্বৰ পাব দুই নম্বৰ ত' তিনি নম্বৰ পোৱাটো বেছি ভাল ভাল মানে কি আৰু তিনি নম্বৰটো লোৱাৰ নে চাৰি নম্বৰটো লোৱাৰ গতিকে এইফালৰ পৰা যদি কৰোঁ আমি থ্ৰী পাব আৰু এইফালৰ পৰা কৰিলে টু পাব গতিকে আমি থ্ৰী আৰু ওৱানৰ ভিতৰত চৰি থ্ৰী আৰু টুৰ ভিতৰত যিহেতু টুটো লোৱাৰ লোকেন গতিকে আমি এই দুটা ব্ৰিজ হেডৰ ভিতৰত আমি এইটো ব্ৰিজ হেড কাউণ্ট কৰিম বুজি পাই আছা কি কৈ আছোঁ অপশ্যন তোমাৰ ওচৰত দুইটাই আছে দুইটা ব্ৰিজ হেডৰ ভিতৰত যিকোনো এটা ব্ৰিজ হেড তুমি ইউজ কৰিব পাৰা কিন্তু চাব লাগিব ছাবষ্টিটুৱেণ্টটোৱে বেলেগ বেলেগ নাম্বাৰ পায় নেকি যদি পায় তেতিয়াহ'লে তুমি সেইটো ব্ৰিজ হেড ল'বা য'ৰ পৰা ষ্টাৰ্ট কৰিলে ছাবষ্টিটুৱেণ্টটোৱে লোৱাৰ লোকেন পায় ক্লিয়াৰ হৈছে গতিকে এইটো আমাৰ নাম্বাৰিং হৈ গ'ল নেক্সট এইটো ব্ৰিজ অথবা এইটো ব্ৰিজৰ ভিতৰত যিকোনো এটা ব্ৰিজ যদি তুমি আহিব পাৰা এইটো যদি ছয় হয় এইটো সাত হ'ব আৰু কম্পাউণ্ডৰ নাম হ'ব টু মিথাইল বাইচাইক্লো থ্ৰী ওৱান ওৱান হেপ্টেন বুজিছা অ'কে ঠিক আছে নেক্সটটো যাওঁ নেক্সটটো মানে এইটো কম্পাউণ্ডটোতে ট্ৰাই কৰোঁ ৰুলবোৰ যিমান পাৰি দিবলৈ ট্ৰাই কৰিছোঁ মই চলো হোৱাট ইফ দ্য ছাবষ্টিটিউশ্যন ৱাজ হিয়েৰ ছাবষ্টিটুৱেণ্টটো যদি ইয়াত থাকিলেহেঁতেন তেতিয়াহ'লে কি হ'লহেঁতেন
প্রথম কথা এটো হল হেতেন যে প্রথম কম্পাউন্ডৰ নামটো তো একেই থাকিলে হেতেন রাইট বাকিখিনি সব একে আছে অকল সাবস্টিটিউটটোহে চেঞ্জ হৈছে সাবস্টিটিউটটো আমাৰ ইংটোৰ ভিতৰত কাউণ্টেই নহয় গতিকে কম্পাউণ্ডৰ নামটো একেই থাকিলে বাকী কাম কি ৰাখিব লাগে এতিয়া নাম্বাৰিং নাম্বাৰিং কেনেকৈ কৰিব লাগে লংগেষ্ট টু শ্বৰ্টেষ্ট এবাৰ যিকোনো এটা পজিশ্যনৰ পৰা ষ্টাৰ্ট কৰোঁ ইয়াৰ পৰা যদি ষ্টাৰ্ট কৰোঁ ওৱান মই ধৰি ল'লোঁ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াৰ পৰা যদি ষ্টাৰ্ট কৰোঁ ইয়াক ওৱান ধৰিলোঁ নেক্সট লংগেষ্ট ডাল দি যাব লাগে টু থ্ৰী ফ'ৰ ফাইভ লংগেষ্ট ডাল দি পালোঁ নেক্সট ইয়াৰ পৰা আকৌ ঘূৰি যাব লাগে এতিয়া ঘূৰি যাবলৈ হ'লে এফালেদিও এটা কাৰ্বন থকাৰ ব্ৰিজ আছে এফালেদিও এটা কাৰ্বন থকাৰ ব্ৰিজ আছে তুমি কোনফালেদি যাবা এতিয়া আগৰ আইডিয়া মতে লগোৱাচোন যদি এফালেদি যাওঁ তেতিয়াহ'লে ই ছিক্স হ'ব ই ছেভেন হ'ব আনহাতে যদি এফালেদি যাওঁ ই ছিক্স হ'ব ই ছেভেন হ'ব তো লোৱাৰ লোকেন কোনটো ছিক্সটো বুজি পাইছেনে কি কৈ আছোঁ লোৱাৰ লোকেন পাব লাগে অথবা ইয়াক কেনেকৈ নাভাবি এইবুলিও ধৰিব পাৰা যদিহে ইকুৱেল লেংথৰ চেইন থাকে ইকুৱেল লেংথৰ ব্ৰিজ থাকে ইকুৱেল কাৰ্বন থকা ব্ৰিজ থাকে তেতিয়াহ'লে তুমি সেইটো কাৰ্বন ব্ৰিজ ল'বা য'ত ছাবষ্টিটিউশ্যন আছে য'ত ছাবষ্টিটুৱেণ্ট লাগি আছে অ'কে প্ৰথম কথাটো এইটো যে যদি ইয়াক ছিক্স দিওঁ ই ছেভেন হ'ব আৰু যদি ইয়াক ছিক্স দিওঁ ই ছেভেন হ'ব আমাক দুটা অপশ্যন ইকুৱেল প্ৰবেবিলিটি আছে কিন্তু লোৱাৰ লোকেনটো ছিক্স গতিকে আমি সেইটো চুজ কৰিব লাগে অথবা সেইধৰণে তুমি এক্সপ্লেইন নকৰি এনেকৈও ক'ব পাৰা যদিহে তোমাৰ ওচৰত ইকুৱেল কাৰ্বন এটম থকা ব্ৰিজ থাকে তুমি সেইডাল কাৰ্বন এটম চুজ কৰিবা য'ত ছাবষ্টিটিউমেণ্ট লাগি আছে গতিকে এই দুটাৰ ভিতৰত দুইটাতে কাৰ্বন এটম সমান আছিলে এটা কথা আগত তাৰ মাজতে ছাবষ্টিটিউশ্যন ছাবষ্টিটিউমেণ্ট আছে বুলিয়ে যে লিখি দিম তেনেকুৱা নহয় ইয়াত আমি নাই লিখা প্ৰথম কাৰ্বনৰ নাম্বাৰটো প্ৰথম প্ৰায়ৰিটি কাৰ্বনৰ নাম্বাৰত যদি ক্লেছ হৈছে ইকুৱেল হৈছে টাই হৈছে তেতিয়া টাই ব্ৰেকাৰ হিচাপে তুমি ছাবষ্টিটিউণ্ট ক'ত আছে সেইটো ল'ব পাৰা চ' এই দুটাত সমানে সমানে কাৰ্বন এটম আছিলে এটা এটা কাৰ্বন এটম আছিলে কিন্তু ইয়াত ছাবষ্টিটিউণ্ট আছে ইয়াত ছাবষ্টিটিউণ্ট নাই গতিকে নেক্সট তুমি ব্ৰিজডাল চুজ কৰা এডাল ছিক্স নেক্সট আহিব ই ছেভেন ক্লিয়াৰ হৈছে চ' এইটো কম্পাউণ্ডৰ নাম হ'ব ছিক্স মিথাইল বাইচাইক্লো থ্ৰী ওৱান ওৱান হেপ্টেন যদিহে আমি এইটো কাৰ্বন এটম ফাৰ্ষ্ট কাৰ্বন বুলি চুজ কৰোঁ এইটো যদি ব্ৰিজ এডত ফাৰ্ষ্ট কাৰ্বন এটম বুলি চুজ কৰোঁ যদি নকৰিলোঁ হেতেন তেতিয়াহ'লে বেলেগ কিবা হ'ল হেতেন নেকি এনেই চেক কৰি চোৱাচোন যদি সেইটোক নলৈ আমি যদি এইটোক ল'লোহেঁতেন এইটোক যদি ল'লোহেঁতেন তেতিয়াহ'লে কিবা বেলেগ হ'লহেঁতেন নেকি মোৰ মতে একো বেলেগ নহয় একেটাই হ'ব চোৱা ইয়াৰ পৰা ইয়ালৈ যাব লাগে লংগেষ্ট ডাল এডাল টু থ্ৰী ফ'ৰ এইটো ফাইভ নেক্সট ইয়াৰ পৰা ইয়ালৈ আহিব লাগে এফাল দি আহিব পাৰা এফাল দি আহিব পাৰা ছাবষ্টিটিউশ্যন ক'ত আছে ইয়াত আছে ছাবষ্টিটিউশ্যন গতিকে ই ছিক্স ই ছেভেন এইটো কম্পাউণ্ডৰ ক্ষেত্ৰত আমাৰ ব্ৰিজ হেড দুটাৰ ওপৰত ডিপেণ্ড নকৰিলে কথাটো যে ব্ৰিজ হেড যিকোনো এটা ল'লেও আমাৰ কাহিনীটো চলি গ'ল সকলো কম্পাউণ্ডৰ ক্ষেত্ৰত এইটো কাহিনী আমাৰ কপাল ইমান ভাল নহ'বও পাৰে অ'কে বুজি পাইছা ঠিক আছে এইটোকে আৰু অকণমান ছাবষ্টিটিউণ্ট লগাই চাওঁ কি হয় কাহিনী অ'কে এইটো কম্পাউণ্ডৰ নাম কি হ'ব এতিয়া প্ৰথম কাহিনীটো একেটাই হ'বই ফাৰ্ষ্ট কেছ একেটাই কাহিনী কিবা ডিফাৰেঞ্চ আছেনে নাই বাইচাইক্লো থ্ৰী ওৱান ওৱান হেপ্টেন ছেম ছাবষ্টিটিউণ্টে কাহিনী কৰিছে বেলেগ হৈ গ'ল এবাৰ ছাবষ্টিটিউণ্ট গতিকে কম্পাউণ্ডটো বেলেগ হৈ গ'ল কম্পাউণ্ডটো বেলেগ হৈ যোৱাৰ লগে লগে তাহাঁতৰ নামো বেলেগ হ'ব বেচ নেমটো একে থাকিব ৰুটৰটো একে থাকিব বাট প্ৰিফিক্সটো বদলি যাব তো প্ৰিফিক্সটো বদলি যোৱাৰ লগে লগে আমাক তাত নাম্বাৰিং লাগিলে তো নাম্বাৰিং কৰিবৰ কাৰণে আমাৰ ওচৰত উপায় আছে ইয়াৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ নহ'লে ইয়াৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ তো মই যদি ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ তেতিয়াহ'লে অলৰেডি গম পাইছা এইটো এক্সাম্পলত তোমালোকে ই হ'ব লংগেষ্ট চেইন ই পাঁচ এতিয়া পাঁচৰ পৰা আকৌ একলৈ যাবলৈ এইটো ব্ৰিজেডৰ পৰা এইটো ব্ৰিজেডলৈ যাবলৈ তোমাৰ ওচৰত এবাৰ দুটা অপশ্যন আহিলে আগৰবাৰ কি কৈছিলোঁ এটা কাৰ্বন এটম আছে এটা কাৰ্বন এটম আছে আগৰবাৰ কি কৈছিলোঁ য'ত কাৰ্বন এটমৰ নাম্বাৰ সমান তাত তুমি সেইফালে যোৱা য'ত ছাবষ্টিটিউণ্ট লাগি আছে এতিয়া ইয়াত কি হ'ল এইটো কাৰ্বন এটম এটা ইয়াতো কাৰ্বন এটম এটা ইয়াতো ছাবষ্টিটিউণ্ট লাগি আছে ইয়াতো ছাবষ্টিটিউণ্ট লাগি আছে তেতিয়াহ'লে কি কৰিবা প্ৰথমটোত কাৰ্বনৰ নাম্বাৰ চাইছিলোঁৱেই কাৰ্বনৰ নাম্বাৰ চোৱাৰ পিছত যদি সমান হয় তেতিয়াহ'লে সেই টাইটো ব্ৰেক কৰিবৰ কাৰণে কি কৰিছিলোঁ য'ত ছাবষ্টিটিউণ্ট লাগি আছে এতিয়াতো ইয়াত ছাবষ্টিটিউণ্ট ইয়াতো লাগি আছে ইয়াতো লাগি আছে ইয়াকো আকৌ টাই হৈ গ'ল কাহিনী তেতিয়াহ'লে এবাৰ কি কৰিবা তুমি
সেইডাল কার্বনেট অম্ল সেইডাল ব্রিজ লবা যত সাবস্টিটুয়েন্ট বেশিকে আছে বা তুমি জেনারেল রুল হিসাবে কব পারা যত সাবস্টিটুয়েন্ট বেশিকে আছে সেইডাল লওয়া ওকে সো ইয়াত এটা সাবস্টিটুয়েন্ট ইয়াত দুটা সাবস্টিটুয়েন্ট আগর কেসটো কি আছিল মই কি কব বিচাৰিছো আগর কেসটো সাবস্টিটুয়েন্ট বেশি আছে রুলত পৰিব নাই এফালে গলে জিরো সাবস্টিটুয়েন্ট এফালে গলে ওয়ান সাবস্টিটুয়েন্ট গটিকে যত বেশি আছে হেফালে গৈছিলা এবাৰ জানিবা ইয়াত দুটা হৈ গল তো এফালে ইজি কিব তো নেক্সট কার্বনটো কৰিব ইয়াত সিক্স ই হৈ যাব তোমাৰ সেভেন কাৰণ সিক্স হৈ পিনি ইয়াত গৈ পালাগে নহয় ই সেভেন হ'ব নোৱাৰে ওৱান অলৰেডি হৈ আছে নেক্সট তুমি ব্ৰিজডাল ল'বা এডাল ব্ৰিজ এডাল ব্ৰিজত গৈ সেভেন পাবাগৈ চ' কম্পাউণ্ডটোৰ নাম কি হ'ব এবাৰ সিক্স কমা সিক্স কমা সেভেন কেইটা মিঠাইল এবাৰ তিনিটা মিঠাইল চ' সিক্স কমা সিক্স কমা সেভেন ট্রাই মিথাইল বাই সাইক্লো 311 হেপটেন বুঝি পাইছা সাগে না পাইছা ওকে ঠিক আছে আর বিশেষ কারবার দেখা নাই বারো মানে তথাপিও এই কম্পাউন্ডতে আর একটা দিয়ে তোলে করা যদি ইয়াত এটা আৰু ইয়াত এটা এতিয়া কি কৰিম এইটো কম্পাউণ্ডৰ নাম কি হ'ব ঠিকে চ' এটা মিঠাইল লাগিছে এটা মিঠাইল লাগিছে এক্সট্ৰা এটা মিঠাইল লাগিছে আৰু এটা মিঠাইল লাগিছে ইয়াত এটা ইথাইল লাগিছে আৰু কম্পাউণ্ডটোৰ নেমিং কৰিব লাগে বেছিক ৰুট ৱৰ্ড আৰু সাফিক্স একে কেৱল সাবস্টিটুয়েণ্টকেইটা চেঞ্জ হৈছে আগৰ কম্পাউণ্ডত কম্পেৰিজনত সাবস্টিটুয়েণ্ট যদি চেঞ্জ হৈছে তেতিয়াহ'লে নাম্বাৰিঙো চেঞ্জ হ'ব পাৰে নে কি চাই লওঁ যদি ইয়াক ওৱান লওঁ তেতিয়াহ'লে আমি কোনডালি যাম এডালি যাব লাগিব তেতিয়াহ'লে দুই নম্বৰ পজিশ্যনত কি থাকিব মিথাইল তিনি চাৰি চাৰি নম্বৰ পজিশ্যনত আহিব ইথাইল আৰু ই আহিব পাঁচ নম্বৰত দুই নম্বৰ পজিশ্যনত মিথাইল চাৰি নম্বৰ পজিশ্যনত ইথাইল বুজিছানে কি কৈ আছোঁ আনহাতে যদি ইয়াক ওৱান লওঁ তেতিয়াহ'লে দুই নম্বৰ পজিশ্যনত ইথাইল তিনি নম্বৰ পজিশ্যনত একো নাই চাৰি নম্বৰ পজিশ্যনত এইটো পাঁচ নম্বৰ পজিশ্যনত কি সমাজ ভাই আৰাই কি নাই আৰাই যদি ইয়াক ওৱান হিচাপে লওঁ এইটো ব্ৰিজেডক যদি ওৱান হিচাপে লওঁ তেতিয়াহ'লে ছেকেণ্ড পজিশ্যনত আছে মিথাইল আনহাতে ইয়াক যদি ফাৰ্ষ্ট পজিশ্যন হিচাপে লওঁ ফাৰ্ষ্ট কাৰ্বন হিচাপে লওঁ তেতিয়াহ'লে ছেকেণ্ড পজিশ্যনত আছে ইথাইল তাৰ মানে এই ব্ৰিজটোত দুইটা ছাইডৰ পৰা ছেম পজিশ্যনত ইকুইভেলেণ্ট পজিশ্যনত দুটা ছাবষ্টিটিউশ্যন আছে যদি ছাবষ্টিটিউশ্যন কেইটা ছেইম হ'লহেঁতেন যিকোনো এটা ছাইডৰ পৰা ল'লোহেঁতেন কিন্তু এনেকুৱা ধৰণৰ ৰুল এটা পাইছিলোঁ আমি চি এইটো কম্পাউণ্ড ইয়াত বোলে মিথাইল এটা আছে এনেই মই কৈছোঁ আৰু এনেকুৱা হ'ব নোৱাৰে এনেই এডাল কাৰ্বন চেইন আছে চি ইয়াত ছাইডটো দিলোঁ এইটো দিলোঁ ইয়াত থাৰ্ড পজিশ্যন এইফালৰ পৰা থাৰ্ড পজিশ্যনত তোমাৰ মিথাইল আছে আৰু ইফালৰ পৰাও থাৰ্ড পজিশ্যনত ইথাইল আছে তেতিয়াহ'লে আমি এনেকুৱা ধৰণৰ ছিটুৱেশ্যনত কি কৰিছিলোঁ এলফাবেটিকেলি যিটো গ্ৰুপ আগত আহে সেই গ্ৰুপটোৱে যাতে লোৱাৰ লোকেন পায় তেনেকুৱা ধৰণে নাম্বাৰিং কৰিছিলোঁ মনত আছেনে কি কৈ আছোঁ কি ক'ব বিচাৰিছোঁ বুজিছানে নাই তোমাৰ ওচৰত যদি এইটো কম্পাউণ্ড থাকিলেহেঁতেন ব্ৰাঞ্চ হাইড্ৰ'কাৰ্বনৰ ইয়াত বোলে এইটো আছে মিথাইলৰ ইথাইল লাগি আছে এইফালৰ পৰা গ'লে লেফ্ট টু ৰাইট গ'লে ই থাৰ্ড পজিশ্যনত ইথাইল ফৰ্থ ফিফ্থ ফিফ্থ পজিশ্যনত ফিফ্থ পজিশ্যনত ইথাইল আনহাতে ৰাইট টু লেফ্ট গ'লে থাৰ্ড পজিশ্যনত ইথাইল আৰু ফিফ্থ পজিশ্যনত মিথাইল এনেকুৱা ধৰণৰ ছিটুৱেশ্যনত দুইটা ছাইডৰ পৰা সমান সমান পজিশ্যনত যদি থাকে ছিমিলাৰ পজিশ্যনত ইকুইভেলেণ্ট পজিশ্যনত যদি ছাবষ্টিটিউশ্যন থাকে তেতিয়াহ'লে আমি কোনটো ৰুল এপ্লাই কৰিছিলোঁ যে এলফাবেটিকেলি যিটো গ্ৰুপ আগত আছে সেই গ্ৰুপটোৱে যাতে লোৱাৰ লোকেনটো পায় তাৰ কাৰণে আমি ৰাইট টু লেফ্ট স্কিমটো চুজ কৰিছিলোঁ বিকজ এলফাবেটিকেলি মিথাইল আৰু ইথাইলৰ ভিতৰত ইথাইলটো আগত আহে গতিকে ইথাইলে লোৱাৰ নাম্বাৰটো পোৱাকৈ আমি নাম্বাৰিং কৰিছিলোঁ ব্ৰাঞ্চটোত তো সেই ৰুলটো যদি তাত শিকি লৈ তাতে এৰি থৈ আহিলে নহ'ব ইয়াতো ইউজ কৰিব লাগিব এতিয়া এইফালৰ পৰা যদি এইটো কাৰ্বনক এইটো ব্ৰিজ হেঁতক যদি এক নম্বৰ কাৰ্বন বুলি ধৰা তেতিয়াহ'লে দুই নম্বৰ পজিশ্যন পায় মিথাইলে আনহাতে এইটো কাৰ্বনক ব্ৰিজ হেঁত বুলি ধৰিলে দুই নম্বৰ পজিশ্যন পায় ইথাইলে তো ছিমিলাৰ আগৰ যিটো এতিয়া মই যিটো কথা ক'লোঁ সেইটোৰ নিচিনা একেই কাহিনী হৈছে চ' এলফাবেটিকেলি তুমি ইথাইলটো আগত আহে গতিকে ইথাইলে যাতে লোৱাৰ নাম্বাৰ পায় সেইটো হিচাপত তুমি এইবাৰ ব্ৰিজ হেড চুজ কৰিব লাগিব কোনটো ব্ৰিজ হেড চুজ কৰিব লাগিব এইটো তাৰমানে ৰুলবোৰ যে শিকি আহিছিলোঁ সেই ৰুলবোৰ কেৱল তাতেই শিকি থৈ দিলোঁ তেনেকুৱা নহয় ইউজ হৈ হৈ আহি থাকিব চব কথাত খালি কথাটো হ'ল
रूलबूर जो मन पड़े तरण प्रेक्टिस बहुत बेसि लगे सो हि जो दुई हम तीन हम इ पास हम बाकी कहानी एकटा और इतना पासर तुम यू ब्रिज ब्रिजर एक ब्रिज तुम दूटा अपशन आस कार्बन ब्रिज एट कार्बन ब्रिज एट कार्बन ब्रिज सो एट कार्बन थारे दूटार ऊपर टाइ हो गल तुम नेक्स्ट कि करवा जो बेसिके सबसिटुएंट आए अलरेडी आम पाती लोट कहो यू सिक्स हम इ सेवेन हम लगे आको घूरी गए इ सेवेन हम बाकी कथा एक कम्पाउंड नाम तो हम टू इथाइल फोर पजिशन सिक्स पजिशन सिक्स पजिशन और सेवेन पजिशन एक ना फोर एट सिक्स दूटा और सेवेन एट टोटल चार गति के टेट्रामिथाइल बाइसाइक्लो थ्री वन वन हेप्टेन एक लिख और जेगा नल कारण मैं तलत लिखलगिया हल पॉइंट बुझिशाने अकमान कन्फ्यूजन आसे ना कि देखा जाओ तो यह कम्पाउंडर नाम कि हम फर्स्ट अच्छा मैं धर ललो तुम इतना मिठाइल आ और इतना इथाइल ओके इतना नाम लिख लगे प्रथम काम एक प्रथम सबस्टिट्यूएंट ना बी धर ला एक ब्रिज हेड एक ब्रिज हेड एक वन कार्बन ब्रिज एक वन कार्बन ब्रिज एक वन टू थ्री कार्बन ब्रिज तो गए कम्पाउंड नाम हम थ्री वन वन बाय साइक्लो आरो टोटल वन टू थ्री फोर फाइव सिक्स सेवेन हेप्टेन जो सबस्टिट्यूशन सबस्टिट्यूएंट खे नाथकिलेहेन तैयार कम्पाउंड नाम तो इते शेष हलहेन कि समस्या तो हल सबस्टिट्यूशन आसे इत सबस्टिट्यूएंट आसे गति के नम्बरिंग लगे तो नम्बरिंग कौन फल है यू पजिशन ना यू पजिशन ब्रिजेडर इतना के चुना एबार इथाइल मिथाइल चाह लगने इफाले दुनर पजिशन मिथाइल तीन नम्बर पजिशन इथाइल और इफल तीन नम्बर पजिशन इथाइल चार नम्बर पजिशन मिथाइल यू तुम आक एलफाबेटिकले बोले इथाइलटे सर पा लगे तैने नाव प्रथम कथा जो इकुवेलेंट पजिशन आसा तुम एलफाबेटिकल अर्डर कथा चिंता करा इक्विवेलेंट पोजिशन थाकिले हे तुमि नम्बरिंग टाइ तो ब्रेक करिबो कारणे अल्फाबेटिकल अर्डर लवा इयात टाइ साइ काहिनी नाय जदि एफाल पर जुवा तुमार प्रथमते दुइ नम्बर पोजिशनत सबस्टिट्यूशन एफाल पर गले तीन नम्बर पोजिशनत सबस्टिट्यूशन गतिके तुमि खेतु साइडर पर लवा जाते लोअर नम्बर तो सबस्टिट्यूशन केटा पाय एफाल पर गले दुइ तीन पाबो इफाल पर गले कत गल एक दुइ तीन चार पाले तो गतिके दुइ तीन तो तीन चारितके सर गए आम यू स्कीम लग लगे और ये ब्रिज हेडडाल तो चूज कर गम पाई अबियसलि ये तीन कार्बन आस गए प्रथम लंगेस्ट डाल दी जा तर नेक्स्ट डाल दी जा नेक्स्ट डाल दी जा तो यार पास यू सैडे एट कार्बन थका ब्रिज यू सैडे एट कार्बन थका ब्रिज तुम जिको सैडे जा मैं यू सैडे दी सिक्स यू जो सिक्स है इतना गई पे सेवेन हम लगे आको ये घूरी गई पे इतना पे इतना सेवेन हम ठीक है तो यू कहनी सो कम्पाउंड नाम तो जा एलफाबेटिकली आको इतना नाम तो लिखोते मन मन कर थ्री इथाइल टू मिथाइल बाइसाइक्लो थ्री वन वन हेप्टेन समझ रहे हो बात नाउ व्हाट विल बी द नेम ऑफ दिस कंपाउंड फर्स्ट ऑफ ऑल एटू ब्रिज हेड एटा ब्रिज एटा ब्रिज एटा ब्रिज तो इतना कटा आसे वन टू थ्री फोर चार फोर कार्बन ब्रिज इतना कटा आसे वन टू थ्री फोर सो फोर कार्बन ब्रिज इतना कटा आसे एट केवल यू तो वन कार्बन ब्रिज इ ना ये मिठाइल क्या दौन दिबा भूलते वन कार्बन ब्रिज गए कम्पाउंड नाम कि हम डिफेंड डिसेंडिंग अर्डर फोर कमा वन नाम तो आगत
22 साइक्लो और एजेहोल कितना आसे 1 या पर सको 1 2 3 4 5 6 7 8 9 10 और 11 11 हो गले तार नाम तो की हो जाए अंडेक एन अंडेकन जो दिये सब्स्टिट्यूशन न था गिले तन कंपाउंड दिया थे हेखोल हेटेन किंतु इतिया सब्स्टिट्यूएंट आसे कुंतु इतु आरु इतु तो नंबरिंग कर गोला ही वो क्या नहीं करेगा नंबरिंग ये दो टाइप जो जिकनो दा एक नंबर कार्बन बुली लुआ टाइप जो तुम्ही लॉन्गेस्ट ब्रिज दले दे जुआ 1 2 3 4 1 2 3 4 हमान को तो के जिकनो टा साइडर पास जुआ तुम्हार सेम कहीं नहीं कुनो प्रॉब्लम ना है तो सिक्स है गोल तो यार पर आको तुम्ही घुई अलग जावा लगे क्या नहीं जावा लॉन्गेस्ट दले जावा ये दो टाइप जो लॉन्गेस्ट कुन दले यार ऐता कार्बन आसे ब्रिज यार साइड आ कार्बन आसे ब्रिज को तो के साइड आ कार्बन दी घुई जावा लगे वो हाथ आठ नो दस ये हो गए लाइसे लाइक घाड़ो घाड़ तो दिवन वाला एक होया सोलर ही को देखे तुम्ही एक घाड़ो हाथ उठवा और नेक्स्ट ब्रिज जल दी प्रथम कार्बन तो दी दीवा तो नेक्स्ट ब्रिज जल को ना रेडल ब्रिज को देखे ये हो जावो 11 नंबर सो कम बंदो नाम की होबो 11 कॉमा 11 केटा मिथाइल दूटा मिथाइल सो डाई मिथाइल बाइसाइक्लो 441 अनडेकन क्लियर हो যদি কেনেবাকে এইটো কাৰ্বন ললোহেঁতেন চৰি এইটো কাৰ্বনক এক নম্বৰ হিচাপে ললোহেঁতেন তেতিয়াও বেলেগ কিবা হ'লহেঁতেন নেকি তোমালোকে চাবাচোন একবাৰ অ'কে ইয়াক যদি ওৱান ইয়াক ওৱান লৈছোঁ ইয়াকোতো ল'ব পাৰিলোহেঁতেন যদি ইয়াক ললোহেঁতেন তেতিয়াহ'লে কম্পাউণ্ডটোৰ নামটো বা এই 11,11 পজিশ্যনটো লোকেনকেইটা কিবা চেঞ্জ হ'লহেঁতেন নেকি তুমি চাবা একবাৰ চেক কৰি মই তোমাক কৈছোঁ নহয় তোমালোকে তথাপিও এবাৰ চেক কৰি চাবা কি ক'ব বিচাৰিছোঁ বুজি পাইছানে এইটোক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে আমি ইয়াত পাওঁ 11 ইয়াক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে ইয়াক বেলেগ কিবা পাওঁ নেকি চাবা ঠিকে চল এইটো কম্পাউণ্ডকে আৰু অকণমান মডিফাই কৰোঁ ৰুলবোৰ সেয়া আৰু একেখিনিয়ে চলি থাকিব এতিয়া বুজিছা নাই অ'কে আচ্ছা এতিয়া এইটো কম্পাউণ্ডৰ নাম কি হ'ব একে নাম্বাৰিং কৰিব লাগে এইটো ঠিক আছে বাকিখিনি একেখিনি নাম্বাৰিংটো বেলেগ হয় নেকি চাওঁ এইটোক যদি ষ্টাৰ্টিং পইণ্ট হিচাপে লওঁ তেতিয়াহ'লে লংগেষ্ট ব্ৰিজ এইটো আৰু এইটো দুয়োটাই সমান কোনফালে যাম যিফালে ছাবষ্টিটুৱেণ্ট আছে চাবা মন কৰিব এইটোক ষ্টাৰ্টিং পইণ্ট এক নম্বৰ কাৰ্বন হিচাপে ল'লে আমাৰ ওচৰত যাবৰ কাৰণে দুটা অপশ্যন আছে এইফালে চাৰিটা কাৰ্বন থকা ব্ৰিজ আছে এইফালেও চাৰিটা কাৰ্বন থকা ব্ৰিজ আছে কিন্তু যদি এনেকুৱা ধৰণৰ সমান সমান কাৰ্বন এটম থকা ব্ৰিজ থাকে তেতিয়াহ'লে আমি সেইফালেদি যাওঁ য'ত ছাবষ্টিটুৱেণ্ট লাগি আছে অথবা য'ত ছাবষ্টিটুৱেণ্ট বেছি আছে তো ইয়াত ছাবষ্টিটুৱেণ্ট আছে গতিকে এইফালে ছাবষ্টিটুৱেণ্ট নাই চ' আমি এইফালেদি যাব লাগিব যদি এইফালেদি যাওঁ ই গৈ পিনি পাব কেই নম্বৰ 3 নম্বৰ কাৰ্বন ৰাইট আচ্ছা ইয়াক যদি ল'লোঁ ইয়াক ল'লোঁ কাৰণে ইয়াকোতো ল'ব পাৰিলোহেঁতেন যদি ইয়াক ল'লোহেঁতেন তেতিয়াহ'লে কিবা হ'লহেঁতেন নেকি ডিফাৰেঞ্চ হ'লহেঁতেন কিন্তু আমি যিটো ফাৰ্ষ্ট লৈছোঁ সেইটোৱে শুদ্ধ চোৱা কেনেকৈ ইয়াক যদি এক নম্বৰ পজিশ্যন হিচাপে লোৱা এফালৰ পৰা গ'লে এইটো চাৰিটা কাৰ্বন থকা ব্ৰিজ এফালৰ পৰা গ'লে এইটো চাৰিটা কাৰ্বন থকা ব্ৰিজ তুমি কোনফালে যাবা য'ত ছাবষ্টিটুৱেণ্ট বেছিকৈ আছে এইফালে ছাবষ্টিটুৱেণ্ট আছে গতিকে তুমি এফালে গ'লাহেঁতেন এফালে যোৱা হ'লে ই টু হ'লহেঁতেন ই থ্ৰী হ'লহেঁতেন ই ফ'ৰ হ'লহেঁতেন এফালৰ পৰা গ'লে এইটোক ওৱান হিচাপে ল'লে এইটো পজিশ্যনক ষ্টাৰ্টিং পইণ্ট হিচাপে ল'লে তোমাৰ ফাৰ্ষ্ট ছাবষ্টিটুৱেণ্টটোৱে পাব ফ'ৰ আনহাতে এইফালৰ পৰা গ'লে থ্ৰী পায় গতিকে লোৱাৰ লোকেন ৰুল মতে কোনটো জিকি গ'ল ওপৰত থকা কাৰ্বনটোৰ পৰা অহা স্কিমটো জিকি গ'ল সেইকাৰণে আমি সব কথা কনসিডার করব লাগিব এইবোৰ কম্পাউণ্ডৰ নেমিং কৰোঁতে বস্তুটো বুজি পাই আছা গতিকে আমি যিকোনো এটা কাৰ্বন হেডৰ পৰা ষ্টাৰ্ট কৰিব লাগে কিন্তু কৰোঁতে আমি চাব লাগিব যে কোনফালৰ পৰা লোৱাৰ লোকেনটো পায় অবভিয়াছলি এইফালৰ পৰা কৰিলে থ্ৰী পায় এইফালৰ পৰা কৰিলে ফ'ৰ পায় গতিকে আমি এইফালৰ পৰা ষ্টাৰ্ট কৰিছোঁ বাকী ৰেষ্ট অফ দ্য নাম্বাৰিং স্কিম উইল বি ছেম ছিক্স নেক্সট এতিয়া ইয়াৰফালে এটা কাৰ্বন এইফালে চাৰিটা কাৰ্বন গতিকে তুমি এইফালে ঘূৰি আহিব লাগিব সাত ন দহ আৰু ই হৈ যাব 11 বাকিখিনি কম্পাউণ্ডৰ কাহিনী একেটাই তো এবাৰ কি হ'ব এবাৰ তিনিটা মিথাইল গ্ৰুপ আছে ক'ত ক'ত থ্ৰীত আছে এটা ইলেভেনত আছে এটা আৰু ইলেভেনত এটা ইলেভেনত আছে এটা টোটেল তিনিটা আছে গতিকে ই কম্পাউণ্ডটোৰ নাম হ'ব ট্ৰাই মিথাইল বাইচাইক্লো 441 হাণ্ড্ৰেকেন পইণ্টবোৰ বুজি পাই আছা চাগে হ'ব তো এই গোটেই কথাবোৰ ইনক্লুড কৰি তোমালোকে কেইটামান কৰিবা
तो बाइसाइक्लिक कम्पाउंडर नेमिंग जिम्मेदारी कथा कबलगिया आसिले मोटामुटी मैं प्रायखिनि मलब कलो ए कम्पाउंड खिनि एकटा कम्पाउंड एबार प्रैक्टिस करिबा करि साबा अकमान प्रथम प्रथम कन्फ्यूजन लागिबो पारे बट आमि ब्रांच हाइड्रोकार्बन जिम्मेदारी रूल लिखिसिलो हे गुटेखिनि रूल आको इयात आहि पिनि रियूज करिबो लागिबो तेतियाहे तोमार नोमेनक्लेचर तो खुद हबो ठीक आछे सो बाइसाइक्लिकर उपरत आमार नोमेनक्लेचर इमानखिनि कथा कबलगिया आसिले जदि एकटा प्रब्लेम करोटा किबा दिगदार पुआ तेतियाहे मुख जनाबा कि होइसे मय सोल्व करबले ट्राई करिम ओके थैंक यू।